সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজ ডিব্ৰুগড় জিলা সমিতিৰ উদ্যোগত শনিবাৰে দৰমহাৰ পৰা বঞ্চিত শিক্ষকসকলে ডিব্ৰুগড় জিলাৰ সৰ্বশিক্ষা কাৰ্যালয় ঘেৰাও কৰি উত্তাল পৰিৱেশ সাব্যস্ত কৰে। উল্লেখযোগ্য যে যিটো সময়ত চৰকাৰে বিভিন্ন বিভাগত হাজাৰ হাজাৰ চাকৰিত নিযুক্তি প্ৰদান কৰিছে, সেই সময়তে ডিব্ৰুগড়ত ঠিকাভিত্তিক শিক্ষকসকলে দৰমহাৰ পৰা বঞ্চিত হোৱাৰ ঘটনাই এতিয়া সচেতন মহলক চিন্তিত কৰি তুলিছে। দৰমহাৰ পৰা বঞ্চিত ঠিকাভিত্তিক শিক্ষকসকলৰ অভিযোগ ডিব্ৰুগড় জিলা শিক্ষা বিভাগৰ চৰম দুৰ্নীতি, অৰাজকতা আৰু অৱহেলাৰ বাবে তেওঁলোকে প্ৰাপ্যৰ পৰা বঞ্চিত হ'ব লগা হৈছে। কাৰ্যালয়ৰ কৰ্মচাৰীৰ অকৰ্মণ্যতা আৰু দুৰ্নীতিৰ বাবে শিক্ষাদান কৰি থকা শিক্ষকসকল কিয় প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত কৰিবলগীয়া হৈছে তাৰ কৈফত বিচাৰে। প্ৰতিবাদী কাৰ্যসূচীৰ পাছত প্ৰাপ্য দৰমহা আদায় দিয়াৰ দাবী জিলা শিক্ষক বিষয়া স্মাৰক পত্ৰ প্ৰদান কৰাৰ লগতে জিলা উপায়ুক্তকো স্মাৰক পত্ৰ প্ৰদান কৰে। ঠিকাভিত্তিক শিক্ষকসকলে তেওঁলোকক দৰমহা দিবৰ বাবে তিনিদিনৰ সময়সীমা বান্ধি দিছে, অন্যথা ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচীৰ হুংকাৰ প্ৰদান কৰিছে। আচলতে ডিব্ৰুগড় জিলাৰ যি আমাৰ শিক্ষা বিভাগৰ কাৰ্যালয় আছে, সেই শিক্ষা বিভাগৰ কাৰ্যালয়ৰ চৰম অৱহেলা আৰু গাফিলতিৰ কাৰণে আচলতে ডিব্ৰুগড় জিলাই সকলো জিলাতে হৈ থকা দৰমহা এটা কিন্তু আজি আমাৰ টেট শিক্ষকসকলে আজি ঠিকাভিত্তিক যি টেট শিক্ষক আছে তাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। এইটো সম্পূৰ্ণভাৱে তেওঁলোকৰ মানে শিক্ষা বিভাগৰ যি আমাৰ ডিব্ৰুগড় জিলাৰ কাৰ্যালয় আছিলে তেওঁলোকৰ গাফিলতি আৰু চূড়ান্ত অৱহেলা, আৰু তাৰ কাৰণে আমি দেখিছোঁ যে তেওঁলোকে বিয়াগম কিছুমান দুৰ্নীতি মেৰপাকত সোমাই পিনে তেওঁলোকে শিৰোনামা দখল কৰিছে। কিন্তু আচলতে যিটো সময়ত আচলতে শিক্ষকসকলে অতি সষ্টম আৰু খুব সতেজভাৱে কাম কৰি আছে, সেই শিক্ষকসকলক কিন্তু তেওঁলোকে দৰমহা দিবলৈ কিন্তু কোনো ধৰণৰ তেওঁলোকে প্ৰচেষ্টা চলোৱা নাই। আজি বহুদিন হৈ গ'ল তেনেকুৱা ধৰণৰ দুৰ্নীতি এটা সংঘটিত হৈ যোৱা, কিন্তু তাৰপিছতো কিন্তু কোনো ধৰণৰ বিভাগৰ গা লৰা নাই যে এই শিক্ষকসকলে যে দৰমহাৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব বা তেওঁলোকৰ কাৰণে বা আগতীয়া যি প্ৰিকৰেশ্যনৰ ব্যৱস্থা হ'ব লাগিছিলে সেই তেনেধৰণৰ কোনো ধৰণৰ ব্যৱস্থা নকৰিলে। তাৰ বাবে আজিৰ তাৰিখত আমাৰ টেট শিক্ষকসকলে আমাৰ বঞ্চিত হ'বলগীয়া হৈছে, আৰু যিসকল কৰ্মচাৰী আছে কৰ্মচাৰীসকলেও তেওঁলোকে এই কিন্তু যি আমাৰ দৰমহাৰ পৰা যি বঞ্চনা হৈছে বঞ্চনা ভোগ কৰিবলগীয়া হৈছে। আমি আজি আমাৰ যি আমাৰ মিছন সঞ্চালিকা বাইদেউ আছে, মিছন সঞ্চালিকা বাইদেউক আমি স্পষ্ট ভাষাৰে আমি কৈছোঁ যে আমি তিনিদিনৰ সময়সীমা আমি বান্ধি দিছোঁ, আৰু তিনিদিনৰ সময়সীমাৰ ভিতৰত যদি আমাক যদি দৰমহা যদি মোকলাই নিদিয়ে তেতিয়াহ'লে কিন্তু আৰু ধাৰাবাহিকভাৱে আৰু গণতান্ত্ৰিকভাৱে অহিংসভাৱে নেৰানেপেৰাভাৱে আমি আন্দোলন চলাই নিম। সেই কথাটোকে আমি জানিবলৈ আহিছোঁ, কিয় আমাক দৰমহা দিয়া হোৱা নাই। আচলতে এতিয়া শিক্ষামন্ত্ৰী ডাঙৰীয়া কৈ আছে যে নো পে নো ৱৰ্ক বা নো ৱৰ্ক নো পে তেনেকুৱা ধৰণৰ কথাবিলাক কৈ আছে। এতিয়া কাম নাই কৰা কোনে? আচলতে কাম নাই কৰা কিন্তু শিক্ষা বিভাগৰ কাৰ্যালয়ৰ যিসকল বিষয়া আছে মুৰব্বী আছে সেইসকলে কাম নাই কৰা। গতিকে শিক্ষামন্ত্ৰী ডাঙৰীয়া ডিব্ৰুগড় জিলাৰ যিসকল বিষয়াই কাম নাই কৰা সেইসকলৰ প্ৰতি তেওঁলোকে দৰমহা কৰ্তন কৰি পিনে হতাশক দেখুৱাওক। কেলেংকাৰীটো আচলতে চাওক, কেলেংকাৰীটো এটা উচ্চ পৰ্যায়ৰ এটা তদন্ত চলি আছে বুলি আমি গম পাইছোঁ, পেপাৰে পত্ৰে গম পাইছোঁ। কিন্তু কেলেংকাৰীটোৰ লগত আমাৰ শিক্ষকসকলক খনা পিটিকা কৰাটো আচলতে উচিত হোৱা নাই। আমি নাজানো কি কাৰণে কেলেংকাৰীটোৰ লগত আমাক শিক্ষকসকলক খনা পিটিকা কৰি পিনে দৰমহাটো স্থগিত কৰি থকাৰ এটা অজুহাত লৈছে আচলতে, কিন্তু যিটো একেবাৰে মানি ল'বলগীয়া কথা নহয় আৰু এটা অগ্ৰহণযোগ্য কথা আচলতে তেওঁলোকে কৈ আছে, যিটো একেবাৰে মানি ল'বলগীয়া কথা নহয়।